নমস্কাৰ বন্ধুসকল, এছাম টেকনিকেল হেল্পৰ আজিৰ এই ভিডিঅ'টোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি আলোচনা কৰিম অসমৰ বন বিভাগত মুকলি হোৱা 1081টা পদত কেনেদৰে আপোনালোকে অনলাইন মোবাইলতে কৰিব পাৰিব। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো সম্পূৰ্ণকৈ চাওঁ আহক। প্ৰথমতে বন্ধুসকল, আপোনালোকে মোবাইলৰ বা কম্পিউটাৰৰ গুগল ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব। ইয়াৰ পিছত সাৰ্চ বক্সত টাইপ কৰিব www.slprbassam.in www.slprbassam.in এনেদৰে আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰৰ সাৰ্চ বক্সত লিখিব। সাৰ্চ বক্সত লিখি সাৰ্চ কৰি দিব। এনেদৰে সাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড নামৰ এটি লিংক অপেন হৈছে আৰু এই লিংকটোত আপোনালোকে ক্লিক কৰি দিব। ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ড আছামৰ অফিচিয়েল ৱেবছাইটটো ইয়াতে আপোনালোকৰ আগত অপেন হৈ গৈছে। ইয়াৰ পিছত আপোনালোকে ইয়াতে এডভাৰটাইজমেণ্টটো চাব পাৰিব ক্লিক কৰি। ইয়াতে সাইডত আপোনালোকে দেখিবলৈ পাইছে এপ্লাই হিয়াৰ। ইয়াতে এপ্লাই হিয়াৰত ক্লিক কৰি আপোনালোকে অনলাইন ফৰ্মখন ফিল আপ কৰিব পাৰিব। ইয়াতে এপ্লাই হিয়াৰত ক্লিক কৰি দিব। এপ্লাই হিয়াৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এখন নটিচ দেখিবলৈ পাব আৰু সেই নটিচখনত কি আছে মই আপোনালোকক পঢ়ি দেখুৱাই দিছোঁ। যিসকল কেণ্ডিডেটে 2016 চনৰ বনৰক্ষী আৰু কাঠমিস্ত্ৰী উভয় পদৰ বাবে আবেদন কৰিছিল, সেইসকল প্ৰাৰ্থীয়ে এইবাৰ কোনো ধৰণৰ আবেদন কৰাৰ প্ৰয়োজন নাই। কিন্তু তেওঁলোকে যদি নতুন পদবিলাকত আবেদন কৰিব বিচাৰে তেনেহ'লে তেওঁলোকৰ আবেদন ষ্টাৰ্ট হ'ব 1/6/2020 তাৰিখৰ পৰা। গতিকে ক্লিক হিয়াৰ টু এপ্লাইত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে আপোনালোকক সুধিছে যে আপুনি যদি পূৰ্বৰ বিজ্ঞাপন জনসংযোগ 2016 চনত আপোনালোকে বনৰক্ষী বা কাঠমিস্ত্ৰী উভয় পদৰ বাবে আবেদন কৰিছিল তেনেহ'লে আপোনালোকে ইয়েছত ক্লিক কৰি দিব। যদি আপোনালোকে এপ্লাই আগতে কৰা নাছিল তেনেহ'লে নোট ক্লিক কৰি দিব। নোট ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন অপেন হৈছে। ইয়াতে ফাৰ্ষ্ট নেমটো বহুৱাই দিব। ফাৰ্ষ্ট নেমটো বহুৱাই দিয়াৰ পিছত ইয়াতে লাষ্ট নেমটো বহুৱাই দিব। যদি আপোনাৰ মিডল নেম থাকে তেনেহ'লে মাজতে বহুৱাই দিব। ইয়াৰ পিছত ইয়াতে ফোন নম্বৰটো বহুৱাই দিব। যিটো ফোন নম্বৰ আপোনালোকে বহুৱাব সেইটো ফোন নম্বৰ ভেলিড ফোন নম্বৰ বহুৱাব। ইয়াৰ পিছত আপোনালোকে যদি ইমেইল আইডি আছে তেনেহ'লে ইমেইল আইডিটো বহুৱাই দিব। যদি নাই তেনেহ'লে নিদিলেও কথা নাই। ইমেইল আইডি বহুৱাই দিয়াৰ পিছত ইয়াতে এমপ্লয়মেণ্ট এক্সেছ নাম্বাৰটো বহুৱাব লাগিব। যিটো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে বহুৱাই দিব লাগিব। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাই দিয়াৰ পিছত আপোনালোকৰ মিনিমাম কোৱালিফিকেশ্যনটো ইয়াতে চিলেক্ট কৰিব লাগিব। মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেটৰ পৰা ক্লাছ 8 লৈ আছে। ইয়াতে মই হায়াৰ ছেকেণ্ডাৰী চিলেক্ট কৰি দিছোঁ। ইয়াৰ পিছত ইয়াতে কাষ্টটো চিলেক্ট কৰিব লাগিব। যিটো আপোনালোকৰ কাষ্ট হয় সেইটো ইয়াতে চিলেক্ট কৰিব। জেনেৰেল, OBC, SC, ST, মই ইয়াতে জেনেৰেলটো চিলেক্ট কৰিছোঁ। ইয়াৰ পিছত ইয়াতে ডেট অফ বাৰ্থত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ডেট অফ বাৰ্থৰ ফৰ্মেটটো শ্ব' কৰিছে। ইয়াতে আপোনাৰ যিটো চন হৈছিল সেই চনটো ইয়াতে চিলেক্ট কৰিব। ইয়াৰ পিছত মাহটো চিলেক্ট কৰিব। তাৰপিছত আপোনালোকৰ যিটো তাৰিখত জন্মগ্ৰহণ কৰিছে সেই তাৰিখটো ইয়াতে চিলেক্ট কৰিব। ইয়াতে সকলোখিনি আপোনালোকে ফিল আপ কৰাৰ পিছত ৰেজিষ্টাৰ বাটনটো ক্লিক কৰি দিয়াৰ আগতে এবাৰ ওপৰৰ ফালে যিখিনি ফিল আপ কৰিছে সেই ডাটাখিনি চাই ল'ব। এফালৰ পৰা ডাটাখিনি ভালদৰে চাই লোৱাৰ পিছত ৰেজিষ্টাৰ বাটনটো ক্লিক কৰি দিব। ৰেজিষ্টাৰ বাটনটো ক্লিক কৰি দিয়াৰ পিছত ইয়াতে সুধিছে ডু ইউ হেভ এ চাৰ্টিফিকেট ইন ড্ৰাফ্টমেন। যদি চাৰ্টিফিকেট আপোনালোকৰ ড্ৰাফ্টমেনৰ আছে তেনেহ'লে য়েছ কৰিব। যদি নাই ন' কৰি দিব। ডু ইউ হেভ এ ট্ৰেড চাৰ্টিফিকেট ইন কাৰ্পেণ্টাৰী। যদি আপোনালোকৰ কাঠমিস্ত্ৰী চাৰ্টিফিকেট আছে তেনেহ'লে য়েছ কৰিব। যদি নাই ন' কৰি দিব। ডু ইউ হেভ এ ভেলিড 4 হুইলাৰ ড্ৰাইভিং লাইচেঞ্চ। যদি আপোনালোকৰ 4চকীয়া বাহনৰ ড্ৰাইভিং লাইচেঞ্চ আছে তেনেহ'লে ইয়াতে য়েছ কৰিব। যদি নাই ন' কৰি দিব। ইয়াৰ পিছত হৈছে ডু ইউ হেভ এ এটলিষ্ট 3 years এক্সপিৰিয়েঞ্চ ইন এলিফেণ্ট আপকিপিং। অৰ্থাৎ হাতী পৰিচালনা কৰা যদি আপোনালোকৰ 3 বছৰৰ চাৰ্টিফিকেট আছে তেনেহ'লে য়েছ কৰিব। যদি নাই ন' কৰি দিব। ওপৰত দিয়া ডিটেইলছখিনি যদি আপোনালোকৰ ঠিকেই আছে তেনেহ'লে ছাবমিট বুটানত ক্লিক কৰি দিব। ছাবমিট বুটানত ক্লিক কৰি দিয়াৰ লগে লগে এপ্লিকেশ্যন ফৰ্মখনৰ আপোনালোকৰ ষ্টেপ নম্বৰ 1 অপেন হৈ গৈছে। এতিয়া ইয়াতে পোষ্ট আপোনালোকৰ অট'মেটিক চিলেক্ট হৈছে ফৰেষ্ট গাৰ্ড আৰু ইয়াতে কোৱালিফিকেশ্যনটো আপোনালোকৰ হায়াৰ ছেকেণ্ডাৰী চিলেক্ট কৰাৰ বাবে ফৰেষ্ট গাৰ্ডত আপোনালোকৰ অট'মেটিক এপ্লাই হৈছে। ইয়াতে ক্লিক মাৰ্কটো লগাই দিব। লগাই দিয়াৰ পিছত ইয়াতে ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব। ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব। ছেভ এণ্ড নেক্সট ক্লিক কৰি দিয়াৰ পিছত
ষ্টেপ নম্বৰ 2 অপেন হৈ যাব। ষ্টেপ নম্বৰ 2 ইয়াতে আপোনালোকে দেখিবলৈ পাইছে প্ৰিফাৰেঞ্চ দিব দিছে। ইয়াতে প্ৰিফাৰেঞ্চ দিবলগীয়া যিহেতু হায়াৰ ছেকেণ্ডাৰী পাছৰ বাবে ফৰেষ্ট গাৰ্ডতো অকল আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰ বাবে ইয়াতে ফৰেষ্ট গাৰ্ডটো চিলেক্ট কৰিব লাগিব। চিলেক্ট কৰাৰ পিছত ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব। ছেভ এণ্ড নেক্সট ক্লিক কৰি দিয়াৰ পিছত ষ্টেপ নম্বৰ 3 ইয়াতে পাৰ্চনেল ডিটেইলছখিনি আপোনালোকে বহুৱাব লাগিব। ইয়াতে নেমত আপোনালোকৰ নামটো অট'মেটিক চিলেক্ট হ'ব। ইয়াৰ পিছত ফাদাৰ্ছ নেমটো ইয়াতে কেপিটেল লেটাৰত বহুৱাই দিব। ফাদাৰ্ছ নেমটো কেপিটেল লেটাৰত বহুৱাই দিয়াৰ পিছত মাদাৰ্ছ নেমটো ইয়াতে কেপিটেল লেটাৰত বহুৱাব লাগিব। সম্পূৰ্ণ মাদাৰ্ছ নেমটো আপোনালোকে ইয়াতে কেপিটেল লেটাৰত বহুৱাই দিব চাৰ্টিফিকেটত চাই লৈ। ইয়াৰ পিছত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেছ নাম্বাৰটো ইয়াতে অট'মেটিক বহুৱাই থাকিব, যিহেতু আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত এইটো বহুৱাইছিল। ইয়াৰ বাবে জেণ্ডাৰটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব। জেণ্ডাৰত মেল ফিমেল যিটো হয় ইয়াতে আপোনালোকে সেইটো চিলেক্ট কৰিব। জেণ্ডাৰ চিলেক্ট কৰাৰ পিছত কাষ্টটো অট'মেটিক আপোনালোকৰ ইয়াতে চিলেক্ট হ'ব। ডেট অফ বাৰ্থটো অট'মেটিক চিলেক্ট হৈ থাকিব। নেশ্যনেলিটি আপোনালোকৰ ইয়াতে ইণ্ডিয়ান চিলেক্ট কৰি ল'ব লাগিব, কিয়নো এই যিটো ভেকেঞ্চি ওলাইছে এইটোত আপোনালোকে ইণ্ডিয়ান চিটিজেনে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছত আপোনালোকৰ যিটো ৰিলিজিয়ান হিন্দু মুছলিম যিটো হয় সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব। তাৰপিছত ইয়াতে ইমেইল এড্ৰেছটো অট'মেটিক চিলেক্ট হৈ থাকিব। ফোন নম্বৰটো অট'মেটিক চিলেক্ট হৈ থাকিব। যদি আপোনালোকৰ এক্সট্ৰা আৰু ফোন নম্বৰ আছে তেনেহ'লে আপোনালোকে ইয়াতে দিব পাৰে, যদি নাই নিদিলেও কোনো ধৰণৰ কথা নাই। ইয়াৰ পিছত ইয়াতে পাৰ্মানেণ্ট এড্ৰেছখিনি আপোনালোকে বহুৱাব লাগিব। ভিলেজ, পোষ্ট অফিচ, PS, ডিষ্ট্ৰিক্ট এইখিনি আপোনালোকে বহুৱাই দিব। ইয়াৰ পিছত ডিষ্ট্ৰিক্টত আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে অসমৰ সকলোবোৰ ডিষ্ট্ৰিক্ট ইয়াতে অপেন হৈ গৈছে। ইয়াতে আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট হয় সেইখন চিলেক্ট কৰিব। ইয়াৰ পিছত পুলিচ ষ্টেচনটো চিলেক্ট কৰি দিব লাগিব। যিটো আপোনালোকৰ এৰিয়াৰ পুলিচ ষ্টেচন হয় সেইটো ইয়াতে চিলেক্ট কৰিব। ইয়াৰ পিছত পিন নম্বৰটো ইয়াতে বহুৱাই দিব। পিন নম্বৰটো বহুৱাই দিয়াৰ পিছত ইয়াতে আপোনালোকে ৰাইট চাইডে দেখিবলৈ পাইছে যে কাৰেছপণ্ডেঞ্চ এড্ৰেছ। ইয়াতে যদি আপোনালোকৰ ছেম হয় সেইটো এই বক্সত ক্লিক কৰি দিব। যদি পাৰ্মানেণ্ট এড্ৰেছ আৰু কাৰেছপণ্ডেঞ্চ এড্ৰেছ আপোনালোকৰ ছেম হয় তেনেহ'লে ইয়াতে ছেম এজ পাৰ্মানেণ্ট এড্ৰেছত টিক মাৰ্ক লগাই দিব। টিক মাৰ্ক লগাই দিয়াৰ লগে লগে অট'মেটিক আপোনালোকৰ দুটা এড্ৰেছ আহি যাব, আৰু ইয়াতে ওপৰৰ ফালে আপোনালোকে ভালদৰে যিখিনি ডাটা ফিল আপ কৰিছে সেই ডাটাখিনি ভালদৰে চাই লৈ ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে ষ্টেপ নম্বৰ 4 আপোনালোকৰ সন্মুখত অপেন হ'ব। ষ্টেপ নম্বৰ 4ত কি আছে মই লোড হোৱাৰ পিছত কৈ আছোঁ। ষ্টেপ নম্বৰ 4ত ইয়াতে দেখিবলৈ পাইছে কোৱালিফিকেশ্যনটো আপোনালোকৰ HS অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী অট'মেটিক আহি গৈছে। ইয়াতে ষ্ট্ৰীমটো আপোনালোকৰ চিলেক্ট কৰিব লাগিব। আৰ্টছ, ছায়েন্স, কমাৰ্চ যিটো হয় সেইটো চিলেক্ট কৰিব। ইয়াৰ পিছত নেম অফ স্কুল আপোনালোকে যিখন স্কুলৰ পৰা হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছিল সেই স্কুলখনৰ নামটো ইয়াতে বহুৱাই দিব। স্কুলৰ নামটো ভালদৰে বহুৱাই দিব। স্কুলৰ নামটো বহুৱাই দিয়াৰ পিছত আপোনালোকে হায়াৰ ছেকেণ্ডাৰী যিখিনি পাৰ্চেণ্টেজ পাইছিল সেই পাৰ্চেণ্টেজটো ইয়াতে বহুৱাই দিব লাগিব। পাৰ্চেণ্টেজটো বহুৱাই দিয়াৰ পিছত ইয়াতে তলত আপোনালোকে সুধিছে যদি জেনেৰেল কেটেগৰীত আপোনালোকে কেণ্ডিডেট হয় তেনেহ'লে ইয়াতে আপোনালোকক সুধিব ডু ইউ হেভ এনি EWS চাৰ্টিফিকেট। যদি আপোনালোকৰ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ চাৰ্টিফিকেট আছে তেনেহ'লে য়েছ কৰিব, যদি নাই ন' কৰিব। যদি আপোনালোকৰ চাৰ্টিফিকেটখন আছে তেনেহ'লে ব্ৰাউজত ক্লিক কৰি চাৰ্টিফিকেটখন আপলোড দিব লাগিব। 250 KB আপোনালোকে তলত এইটো আপলোড দিব লাগিব। ইয়াৰ পিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ আগতে এবাৰ ভালদৰে ওপৰৰ পৰা তললৈ চাব, চাই লৈ ভালদৰে আপোনালোকে ইয়াতে ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিব। ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে ষ্টেপ নম্বৰ 5 আপোনালোকৰ সন্মুখত আহি যাব। ষ্টেপ নম্বৰ 5ত আপোনালোকক সুধিছে এক্সট্ৰা কাৰিকুলাৰ্ছ, অৰ্থাৎ আপোনালোকৰ যদি এক্সট্ৰা কিবা আছে তেনেহ'লে ইয়াতে সুধিছে ডু ইউ হেভ এনি NCC চাৰ্টিফিকেট। যদি আপোনালোকৰ NCC চাৰ্টিফিকেট আছে তেনেহ'লে য়েছ কৰিব, যদি নাই ন' কৰি দিব। ডু ইউ হেভ এনি হোম গাৰ্ড চাৰ্টিফিকেট। যদি আপোনালোকৰ হোম গাৰ্ড চাৰ্টিফিকেট আছে তেনেহ'লে য়েছ কৰিব, যদি নাই ন' কৰি দিব। ডু ইউ হেভ এনি স্পৰ্টছ চাৰ্টিফিকেট। যদি আপোনালোকৰ খেলাৰ কোনো ধৰণৰ চাৰ্টিফিকেট আছে তেনেহ'লে য়েছ কৰিব, যদি নাই ন' কৰি দিব। ডু ইউ হেভ এনি কম্পিউটাৰ কোৰ্চ ডিগ্ৰী। ইয়াতে চাৰ্টিফিকেট যদি আপোনালোকৰ কম্পিউটাৰৰ আছে তেনেহ'লে য়েছ কৰিব, যদি নাই ন' কৰি দিব। ডু ইউ হেভ এনি এক্সপিৰিয়েঞ্চ ইন ফৰেষ্ট ডিপাৰ্টমেণ্ট। যদি আপোনালোকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আগতে কাম কৰাৰ কিবা এক্সপিৰিয়েঞ্চ আছে তেনেহ'লে য়েছ কৰিব, যদি নাই ন' কৰি দিব। ইয়াৰে যিটো আপোনালোকে য়েছ কৰিব সেইটোৰ চাৰ্টিফিকেটখন আপোনালোকে ইয়াতে ব্ৰাউজত ক্লিক কৰি চাৰ্টিফিকেটখন আপোনালোকে ইয়াতে আপলোড দিব লাগিব। ইয়াত যদি আপোনালোকে য়েছ কৰে তেনেহ'লে আপোনালোকক ইয়াতে সুধিছে যে কিমান ইয়াৰ্ছৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে সেইটো বহুৱাব লাগিব। তাৰপিছত চাৰ্টিফিকেটখন আপোনালোকে ব্ৰাউজত ক্লিক কৰি দিব লাগিব আপলোড। ইয়াতে মই ন' কৰি দিছোঁ। ইয়াৰ পিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিম। ছেভ এণ্ড নেক্সটত ক্লিক কৰি দিয়াৰ লগে লগে এপ্লিকেশ্যনখনৰ আমাৰ 6 নম্বৰ ষ্টেপটো অপেন হৈ গৈছে। ইয়াতে 6 নম্বৰ যিটো ষ্টেপ এইটো আপোনালোকে সাৱধানে ফিল আপ কৰিব। এইটো ষ্টেপত প্ৰথমতে আপোনালোকৰ এজ প্ৰুফৰ বাবে
মেট্ৰিকৰ এডমিট বা মাৰ্কশ্বিটখন আপোনালোকে দিব পাৰে, চাৰ্টিফিকেটখন দিব পাৰে। ইয়াতে আপোনালোকৰ 250 KB তলত আপোনালোকে যিখন ডকুমেণ্টছ আপলোড কৰিব হ'ব লাগিব। ইয়াতে ব্ৰাউজাৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো ফল্ডাৰত ইয়াতে চাৰ্টিফিকেটখন ৰাখিছে সেই ফল্ডাৰটো অপেন কৰি ইয়াতে ক্লিক কৰি দিয়াৰ পিছত ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইমেজখন ইয়াতে ভিউ চাব পাৰিব, আপোনাৰ ইমেজখন আপলোড হৈছে নে হোৱা নাই। ইয়াতে ইমেজ আপলোড ছাকচেছফুলি হৈ গৈছে। ইয়াৰ পিছত এডুকেশ্যন কোৱালিফিকেশ্যনৰ আপোনালোকৰ যিখন হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট সেইখন আপোনালোকে ইয়াতে আপলোড দিব লাগিব। ইয়াতে মই আপোনালোকক দেখুৱাবলৈ যিকোনো এখন ফটো দিছোঁ, সেইখন মই ইয়াতে ছেভ কৰি দিম। ছেভত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ইমেজ আপলোড ছাকচেছফুলি দেখুৱাইছে। ইয়াৰ পিছত ফটোখন আপোনালোকে ইয়াতে ব্ৰাউজাৰত ক্লিক কৰি ফটোখন আপোনালোকে য'ত ৰাখিছে তাত গৈ ফটোখন চিলেক্ট কৰি দিব। ফটোখন চিলেক্ট কৰি দিয়াৰ লগে লগে ইয়াতে ফটোখন আহি গৈছে। ইয়াতে ছেভত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোক ইয়াতে দেখিবলৈ পাইছে ইমেজ আপলোডেড ছাকচেছফুলি। ইয়াৰ পিছত ছিগনেচাৰটো আপোনালোকে আপলোড কৰিব লাগিব। ব্ৰাউজাৰত ক্লিক কৰি দিব। ব্ৰাউজাৰত ক্লিক কৰি দিয়াৰ লগে লগে ছিগনেচাৰটো আপোনালোকে চিলেক্ট কৰিব। আপোনাৰ যিটো ছিগনেচাৰ সেইটো ব্লেক কালাৰত ৰাখিব আৰু ছিগনেচাৰৰ কেবিটো আপোনালোকে ইয়াতে 100 KB তলত ৰাখিব। ছেভত ক্লিক কৰি দিয়াৰ লগে লগে ইমেজ আপলোডেড ছাকচেছফুলি দেখুৱাইছে। ইয়াৰ পিছত এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন আপোনালোকে 250 KB তলত হ'ব লাগিব। সেইখন ব্ৰাউজাৰত ক্লিক কৰিব। ব্ৰাউজাৰত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে য'ত ৰাখিছে এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটখন সেইখন আপোনালোকে ইয়াতে চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰি দিয়াৰ লগে লগে ইমেজ আপলোডেড হৈ আছে। এতিয়া আপোনালোকৰ ইমেজখন ইয়াতে আপলোড হৈ গ'ল। এজ প্ৰুফৰ কাৰণে মেট্ৰিকৰ যিখন ডেট অফ বাৰ্থ আছে আপোনালোকৰ এডমিট বা চাৰ্টিফিকেট সেইখন ইয়াতে আপলোড দিব লাগিব 250 KB তলত। ইয়াতে মই আপলোড দিয়াৰ লগে লগে ইমেজ আপলোড ছাকচেছফুলি হৈছে। ইয়াৰ পিছত কোৱালিফিকেশ্যন চাৰ্টিফিকেটখন হ'ল আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনটো চিলেক্ট কৰিছে তেনেহ'লে হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট দিব লাগিব। যদি গ্ৰেজুৱেশ্যন 8 পাছ বা HLC দিছে তেনেহ'লে HLCৰ মাৰ্কশ্বিটখন দিব লাগিব। ইয়াৰ পিছত ইয়াতে মোৰ ইমেজ আপলোডেড ছাকচেছফুলি হৈছে। ইয়াৰ পিছত ফটোখন আপোনালোকে 250 KB তলত আপলোড দিব লাগিব। ছিগনেচাৰ 100 KB তলত আপলোড দিব, ব্লেক কালাৰত ছিগনেচাৰ মাৰিব আপোনালোকে। তাৰপিছত ইয়াতে আপলোড ছাকচেছফুলি এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন আপোনালোকৰ 250 KB তলত হ'ব লাগিব। ইয়াতে মোৰ সকলোখিনি আপলোডেড ছাকচেছফুলি হৈছে। এতিয়া মই এইখিনি ভালদৰে আপলোড কৰিলোঁ। ইয়াৰ পিছত ছেভ এণ্ড প্ৰিভিউত ক্লিক কৰি দিম। ছেভ এণ্ড প্ৰিভিউত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন ইয়াতে শ্ব' কৰিছে। ইয়াতে মোৰ এপ্লিকেশ্যন নাম্বাৰটো আহি গৈছে। ইয়াতে এইখন মই ভালদৰে চাই ল'ম। এতিয়া আপোনালোকে এইখন ভালদৰে যেতিয়া এপ্লিকেশ্যন ফৰ্মখন সম্পূৰ্ণভাৱে ফিল আপ কৰিব ভালদৰে চাই লৈ ইয়াতে এজ প্ৰুফত আপোনালোকে যিখন এডমিট দিছে সেইখন এনেদৰে ভালদৰে চাই ল'ব পাৰিব। ভিউত ক্লিক কৰি ইয়াতে চাই লোৱাৰ পিছত ক্ল'জত ক্লিক কৰি আপোনালোকে এইটো অফ কৰি দিব। ইয়াৰ পিছত যদি আপোনালোকে কিবা ইয়াতে ভুল ৰৈ গৈছে তেনেহ'লে এডিট অপশ্যনটোত আপোনালোকে ক্লিক কৰি সেইটো এডিট কৰি ল'ব পাৰিব। ইয়াতে ছাবমিট বটনত ক্লিক কৰি দিয়াৰ আগতে ভালদৰে এইখন চাই ল'ব ফৰ্মখন আপোনালোকে ফিল আপ কৰাত কিবা ভুল ৰৈ গৈছে নেকি। যদি কিবা ভুল ৰৈ গৈছে তেনেহ'লে আপোনালোকে ইয়াত ফাইনেল ছাবমিট মাৰাৰ আগতে ইয়াতে আপোনালোকক প্লিজ চেক অল ডিটেইলছ কেয়াৰফুলি বিফৰ ফাইনেল ছাবমিশ্যন। এপ্লিকেশ্যন ওৱান ছাবমিটেড কেন নট বি এডিটেড। যদি আপোনালোকে ফাইনেল ছাবমিট মাৰে তেনেহ'লে কিবা যদি ভুল ৰৈ গৈছে এইটো শুধৰাব নোৱাৰিব। গতিকে ফাইনেল ছাবমিটত ক্লিক কৰি দিব যদি আপোনালোকৰ সকলোখিনি ইয়াতে ডিটেইলছ ঠিকেই আছে। এতিয়া মই ফাইনেল ছাবমিট মাৰি দিয়াৰ পিছত মোৰ মোবাইলত এতিয়া OTP আহিব আৰু এই OTPটো মই ইয়াতে এণ্টাৰ কৰিব লাগিব। আপুনি যিটো মোবাইল নাম্বাৰ ইয়াতে ৰেজিষ্টাৰ কৰিছে সেই মোবাইল নাম্বাৰটোত এতিয়া OTP আহিব আৰু মই OTPটো ইয়াতে মোৰ মোবাইলত আহিছে আৰু মই এই OTPটো ইয়াতে বহুৱাই দিম। OTPটো বহুৱাই দিয়াৰ পিছত ছাবমিট বটনত ক্লিক কৰি দিব। ছাবমিট বটনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ইয়াতে ডাউনলোডত ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব। এডমিট কাৰ্ড আহিলে ইয়াতে পেণ্ডিং দিছে। যেতিয়া এডমিট কাৰ্ড আহিব ইয়াতে ডাউনলোডত ক্লিক কৰি এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। ইয়াতে এপ্লিকেশ্যন ফৰ্মখন মই ডাউনলোডত ক্লিক কৰি দিয়াৰ লগে লগে ডাউনলোড হৈ গৈছে। এনেদৰে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু ইয়াতে অপশ্যনৰ ওপৰত ক্লিক কৰি এইটো প্ৰিণ্ট আৰু এইটো ডাউনলোড ইয়াতে ডাউনলোড অপশ্যনত বা প্ৰিণ্ট অপশ্যনত ক্লিক কৰি এইখন প্ৰিণ্ট আৰু ডাউনলোড কৰি ল'ব পাৰিব। গতিকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। যদি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰোঁতে কিবা অসুবিধাৰ সন্মুখীন হয় তেনেহ'লে কমেণ্ট বক্সত যায় কমেণ্ট কৰি জনাব। তেতিয়া সেইবোৰ সমস্যাৰ সমাধান কৰিবলৈ নিশ্চয় এটা ভিডিঅ' বনাই সমাধান কৰিম।